নমস্কাৰ, মই আছিৰে বিনয় কাশ্যপ। আজি আমি জানিম যে সূৰ্য দেৱতাৰ ট্ৰেনজিট লগ্নৰ পৰা 12টা হবত কেনেকুৱা ৰিজাল্ট দিয়ে। ঠিক আছে, আজি ফাৰ্ষ্ট টপিকটো হ'ব যে যদি লগ্নতে সূৰ্য দেৱতাই ট্ৰেনজিট কৰে, গোচৰ কৰে, জাতক বা জাতিকাৰ কেনেকুৱা ধৰণৰ ৰিজাল্ট পাব। সেইকাৰণে টপিকটো আমি লিখিছো কি যে সান ট্ৰেনজিট ইন এভৰি হাউচ ফ্ৰম মুন চাইন। ঠিক আছে, কিন্তু আজি আমি আলোচনা কৰিম যে লগ্নত যদি সূৰ্য দেৱতাই যদি গোচৰৰ সময়ত গোচৰ কৰে তেনেহলে কেনেকুৱা ধৰণৰ ফল দিব। চাওক, ৰবি দেৱতা সূৰ্য দেৱতা এটা ৰাশিত এক মাহ থাকে। ঠিক আছে, সান 1 ৰাশি 30 days। সান এটা ৰাশিত 30 দিন থাকে। 30 দিনটো তাত ভালো ৰিজাল্ট দিব, বেয়াও ৰিজাল্ট দিব। কেনেকুৱা ধৰণৰ ভাল ৰিজাল্ট দিলে কি ভাল হ'ব পাৰে, বেয়া ৰিজাল্ট দিলে কি বেয়া হ'ব পাৰে, সেইটোৰ ওপৰত আলোচনা কৰিম। এখন কুণ্ডলীৰ মাধ্যমেৰে আমি বুজিম। লগ্নত যিকোনো হ'ব পাৰে। ঠিক আছে, সাপোজ আমি কন্যা লগ্নত ধৰিছো। কন্যা লগ্নত যদি ৰবি গোচৰ কৰে, ঠিক আছে, কোনো এটা পাৰ্টিকুলাৰ ডেটত যদি গোচৰ কৰে ৰবি, কেনেকুৱা ধৰণৰ ৰিজাল্ট দিব? গুড ফাইনেন্সিয়েল গেইন, টকাৰ উত্থান দিয়ে যদি ৰবি দেৱতা ভাল হয়। এতিয়া ৰবি দেৱতা ভাল কেনেকে হ'ব? যদি ৰবি দেৱতা কুণ্ডলীখনৰ কাৰণে 1, 5, 9, 3, 11 এইকেইটা ভাৱৰ অধিপতি যদি হয়, ৰবি বৃহস্পতি কি বুলি কয়, ৰবি দেৱতাই ইয়াতে কি হ'ব? তেওঁ ফাইনেন্সিয়েল গেইন দিব। ঠিক আছে, আৰু অস্পেচিয়াছ ডিট মানে ঘৰত শুভ কৰ্ম হয় ৰবি দেৱতাৰ। আৰু মনত দেখিব যে ৰবি দেৱতা নিজ হ'ব নোৱাৰিব। ঠিক আছে, ৰবি নিজ নালাগে হ'ব, বা ৰবি দেৱতা কোনো অশুভ গ্ৰহৰ লগত জুতি বান্ধি থাকিলে তাৰ যিটো কাৰকত্ব আছে সেইবিলাক নোহোৱা হ'ব। কি কি হ'ব? নিজ আৰু কনজাংচন উইথ ইভিল প্লেনেট। ইভিল প্লেনেট এই দুটা হ'ব নোৱাৰিব। তেতিয়াহ'লে ৰবি দেৱতা যেতিয়া গোচৰ কৰিব লগ্নৰ মাজেদি, সেই একমাহ জাতকে খুব ভাল ফাইনেন্সিয়েল গেইন পায় আৰু ঘৰত শুভ কৰ্ম হয়, যেনে পূজা পাতল, বিবাহ এইবিলাক হোৱা দেখা পোৱা যায়। ঠিক তেনেকে ৰবি দেৱতা যদি ফাৰ্ষ্ট হাউচত ভ্ৰমণ কৰে, যদি ৰবি দেৱতা 6, 8, 12, 2, 7 এনেকুৱা ধৰণৰ ঘৰৰ অধিপতি হয়, ঠিক আছে, তেনেহলে ৰবি দেৱতা ইয়াতে কি কৰে? সদায় দুষ্প্ৰভাৱ কিছুমান আমি ৰবি দেৱতাৰ দেখা পাওঁ। কেনেকুৱা ধৰণৰ দুষ্প্ৰভাৱ হ'ব? যে বডি হিট মানে জ্বৰ আদি হোৱা সম্ভাৱনা থাকে তেনে জাতক বা জাতিকাৰ। মেণ্টেল টেনচন, মানসিক টেনচন থাকে, আৰু ঘৰৰ মানুহৰ লগতে আৰ্গুমেণ্ট হয়, আৰু লেটাৰ্জি মানে মানুহ এলেহুৱা হয়। ঠিক আছে, ৰবি দেৱতা যদি পাপ প্ৰভাৱত লগ্নৰ মাজেদি ভ্ৰমণ কৰে। মনত দেখিব, যদি শুভ হৈ ভ্ৰমণ কৰে তেনেহলে ফাইনেন্সিয়েল টকা পইচা বঢ়াই দিব, শুভ কৰ্ম হ'ব ঘৰত। অশুভ হয় যদি ভ্ৰমণ কৰে, জ্বৰ, মানসিক অশান্তি, ঘৰুৱা মানুহৰ লগত আৰ্গুমেণ্ট চলিব, আৰু মানুহজন সুস্থিৰ নোহোৱা হ'ব, মানুহজন এলেহুৱা হয়। ঠিক আছে, সেইকাৰণে আমি ৰবি দেৱতা কোনটো ঘৰৰ অধিপতি আৰু কেনেকুৱা অৱস্থাত আছে। যদি উচ্চ অৱস্থাত আছে, ঠিক আছে, যদি উচ্চ হয়, এক্সল্টেড হয়, তেনেহলে খুবেই ভাল ৰিজাল্ট দিব। শুভ ভাৱৰ অধিপতি হয় যদি লগ্নত ভ্ৰমণ কৰে তেনেহলে খুবেই ভাল ৰিজাল্ট দিয়ে। আৰু যদি নিজ হয়, অশুভ গ্ৰহৰ লগত পীড়িত অৱস্থাত যদি থাকে, জুতি বান্ধি থাকে, বা 6, 8, 12, 2, 7 এনেকুৱা ভাৱত যদি থাকে, তেনেহলে তেনে জাতক বা জাতিকা শুভ ফল দিয়ে। ঠিক আছে, এইটো বস্তু মনত ৰাখিব। এতিয়া কৰ অধিপতি হ'ব লাগিব? 1st হাউচ, 4th হাউচ, 5th হাউচ, 9th হাউচ, 3rd হাউচ, 11th হাউচৰ যদি অধিপতি হয় তেনেহলে ৰবি দেৱতাই 1st হাউচত
আৰু যদি নিজ নহয় বা ৰবি দেৱতা যদি পাপি প্লেনেটৰ লগত যদি জুতি বান্ধা নাই তেনেহ'লে লগ্নতে যদি ভ্ৰমণ কৰে তেনেহ'লে সদায় টকা পইচা গেইন দিব আৰু শুভ কৰ্ম দিব। আৰু যদি অশুভ হয় 6, 8, 12, 2, 7 খবৰ অধিপতি হয়, তাৰপিছত যদি নিজ হয় যদি ৰবি দেৱতা আৰু যদি পাপি গ্ৰহৰ লগত যদি জুতি বান্ধি ফাৰ্ষ্ট হাউচত মানে লগ্নত যদি ভ্ৰমণ কৰে তেনেহ'লে ই সদায় নিগেটিভ ৰিজাল্ট দিয়ে, জ্বৰ বনাই মানসিক অশান্তি দিব, আৰ্গুমেণ্ট হ'ব ঘৰৰ মানুহৰ মাজত আৰু মানুহজন এলেহুৱা কৰে। ৰবি দেৱতাৰ সেই একমাহ ৰবি দেৱতাৰ ট্ৰেনজিটটো লগ্নৰ পৰা চোৱা দৰকাৰ হয়। এনেকৈ আমি গোটেইকেইটা ভাৱৰে যদি চাওঁ তাৰ পৰা একুৰেট ৰিজাল্টবিলাক উলিয়াব পাৰোঁ। আশা কৰোঁ এই ভিডিঅ'বোৰ আপোনালোকৰ কাৰণে এষ্ট্ৰলজি বুজাত অলপ হ'লেও সহায় কৰিব আৰু মোৰ ভিডিঅ' অলপ হ'লেও ইনফৰ্মেটিভ হ'ব। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।